নাহৰকটীয়াৰ সত্যনাৰায়ণ চাহ বাগিচাত আপৰ নিৰ্বাচনী সভা বিজেপি চৰকাৰক চোকা সমালোচনা আপৰ প্ৰাৰ্থী মনোজ ধানৱাৰৰ ইফালে সভাতে কেইবাজনো লোকে যোগদান কৰে আম আদমী পাৰ্টীত সমান্তৰালভাৱে দুনিয়াজনৰ পাঁচখন পঞ্চায়তৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ মনোজ ধানৱাৰৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি উন্নয়নৰ ৰাজনীতিত বিশ্বাসৰ কথা দোষাৰে ডিব্ৰুগড় সংসদীয় সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে আমি নিৰ্বাচনী প্ৰচাৰৰ আমাৰ মূল কথাটো হৈছে যে আমাৰ দলৰ যিখিনি আমাৰ এজেণ্ডা বিশেষকৈ আমি উন্নয়নৰ ৰাজনীতিৰ কথা কওঁ আৰু তাৰ লগে লগে আমি দুৰ্নীতিমুক্ত এখন অসম কেনেকৈ গঢ়িব পাৰোঁ এইখিনি কথা কওঁ এই কথাখিনি আমি ৰাইজৰ মাজে মাজে লৈ গৈ আছোঁ আৰু তাৰ লগে লগে এতিয়া নতুনকৈ এটা বিষয় আলোচনাত হৈ পৰিছে সেইটো হৈছে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক জেললৈ প্ৰেৰণ কৰিছে তাৰ মূল কাৰণটো হৈছে তেওঁ এটা উন্নয়নৰ ৰাজনীতি দেখুৱাইছে তেওঁ দুৰ্নীতিমুক্ত এখন ভাৰত কেনেকৈ গঢ়িব পাৰে আমাক দেখুৱাইছে এই ধৰণৰ ৰাজনীতি আজি মোদী চৰকাৰে সহ্য কৰিব পৰা নাই এই ৰাজনীতিটো যাতে ভাৰতবৰ্ষত আমি কৰিব নোৱাৰোঁ সেইকাৰণে আমাৰ প্ৰিয় নেতাজনক জেলত ভৰাই থৈছে কিন্তু তেখেতক জেলত ভৰোৱাৰ পিছত আমি দেখিছোঁ যে হাজাৰ হাজাৰ অৰবিন্দ কেজৰিৱাল জন্ম হৈছে ওলাই আহিছে আৰু আম আদমী পাৰ্টীৰ নীতি আদৰ্শত আগবাঢ়ি আগবাঢ়িছে গতিকে আগন্তুক দিনত ইয়াৰ উত্তৰটো বেলট বক্সৰ জৰিয়তে বিজেপিয়ে পাব